हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পিঠাগুড়িৰ সৈতে কাঁচকলৰ ভাজি আৰু এই পিঠাগুড়িৰ সৈতে কাঁচকলৰ ভাজি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই কাঁচকল লৈছো তিনিটা আৰু বাটিত লৈছো মই পিঠাগুড়ি, ৰেড চিলি পাউডাৰ, গৰম মছলা, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, হালধি গুড়ি আৰু নিমখ। এতিয়া মই কাঁচকলৰ বাকলিখিনি প্ৰথমতে গুচাই লম। এয়া মোৰ এতিয়া কলৰ বাকলিখিনি গুচাই ললো আৰু এতিয়া মই এই কলখিনি পাতল পাতলকৈ কাটি লম। আপোনালোকক দেখুৱাইছো মই কেনেকৈ কাটি, বেছি ডাঠকৈ নাকাটিব আৰু বৰ বেছি পাতলকৈও নাকাটিব। এই হিচাপত আপোনালোকে যিমানটো কল বনাম বুলি ভাবে আৰু আপোনালোকে সেই অনুপাতে কল ল'ব আৰু আপোনালোকে স্লাইচটো এনেকৈ ইমানটো পাতল কৰিলেই হ'ব। আৰু মই এই কলটো এনেকৈ পাতল পাতলকৈ এতিয়া কাটি ল'ম। এয়া এতিয়া মই মছলাখিনি এই কলখিনিৰ লগত এড কৰিম। প্ৰথমতে মই ধনিয়া পাউডাৰখিনি এড কৰি দিছোঁ। এয়া জিৰা পাউডাৰ, এয়া হালধি পাউডাৰ, গৰম মছলা, ৰেড চিলি পাউডাৰ আৰু সোৱাদ অনুসৰি মই নিমখ দিছোঁ। আৰু ইয়াত দিছোঁ মই এতিয়া পিঠাগুড়ি মই 2 চামুচ দিছোঁ। আৰু এতিয়া এইখিনি মই ভালকৈ হাতেৰে মিক্স কৰি ল'ম। এইখিনি মোৰ মিক্স কৰা হৈ গৈছে আৰু ইয়াত মই অলপমান তেল দি ল'ম। মই এচামুচমান তেল দি লৈছোঁ আৰু মই এতিয়া তেলখিনিও মিক্স কৰি ল'ম। মছলাখিনি সম্পূৰ্ণ সানি হৈ গৈছে আৰু এইখিনি প্ৰায় মই 10 মিনিটৰ পৰা 15 মিনিট ৰেষ্ট কৰিবলৈ দিম। তাৰপিছতহে মই এইখিনি ফ্ৰাই। মোৰ এতিয়া 15 মিনিট হৈ গ'ল আৰু এতিয়া মই ইয়াত এড কৰিম নেমু। মই নেমুৰ ৰস অলপমান ইয়াত এড কৰি দিম যাতে টেঙা টেঙা ভাৱটো অলপ থাকে। আৰু নেমুৰ ৰসখিনি মই অকণমান ভালকৈ এই কলখিনিত মিক্স কৰি দিছোঁ। এতিয়া গেছত টাৱা বহাই দিছোঁ। টাৱাখন মই নন ষ্টিক টাৱা বহাইছোঁ আৰু ইয়াত এতিয়া মই তেল আপোনালোকে বেছি দিব নালাগে, তেল অলপ দিলেই হ'ব কাৰণ নন ষ্টিক টাৱাত বেছি তেলৰ প্ৰয়োজন নহয়। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু এতিয়া মই কলখিনি ইয়াত ফ্ৰাই কৰি ল'ম। এনেকৈ গোটেই কলখিনি টাৱাত দি ল'লোঁ আৰু মই এতিয়া জুইৰ ফ্লেমটো একেবাৰে ল' কৰি দিম আৰু প্ৰায় মোৰ এইখিনি 10 মিনিটৰ পৰা 15 মিনিটলৈকে ভাজি ল'ম। প্ৰথমতে মই তল চাইডটো হৈ ল'বলৈ দিম, তাৰপিছত মই লাহেকৈ লুটিয়াই দিম। এয়া এতিয়া মই কলখিনি লুটিয়াই দিম। মই লাহে লাহে লুটিয়াই দিছোঁ। বৰ খৰধৰকৈ লুটিয়াই দিলে কলখিনি ভাঙি যোৱাৰ চান্স থাকে, গতিকে আপোনালোকেও লাহে লাহে লুটিয়াই দিব। এয়া মোৰ কাঁচকলৰ ফ্ৰাই হৈ গ'ল আৰু এতিয়া মই ছাৰ্ভিং প্লেটত ছাৰ্ভ কৰি দেখুৱাম। মোৰ কলৰ ফ্ৰাই হৈ গ'ল আৰু আপোনালোকক মই ছাৰ্ভিং প্লেটত ছাৰ্ভ কৰি দেখুৱাইছোঁ। আৰু আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্টছ প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।